নমস্কাৰ, মই ঋতু মেধি আৰু আপুনি এই মুহূৰ্তত সংযুক্ত হৈছে টাইম এইটৰ সৈতে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ। দিল্লীত চলি আছে কৃষক বিদ্ৰোহ আৰু কৃষকসকলে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। তাৰ সমান্তৰালকৈ এতিয়া শিলচৰতো দেখিবলৈ পোৱা গৈছে কৃষক বিদ্ৰোহক এতিয়া সমৰ্থন জনাই শিলচৰত ওলাইছে প্ৰতিবাদী সমদল আৰু কৃষক বিৰোধী বিলৰ প্ৰতিকৃতি দাহ কৰি এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ লোকে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। দিল্লীৰ কৃষক আন্দোলনক সমৰ্থন কৰি শিলচৰত বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছে আৰু ভাৰত বন্ধৰ সমৰ্থনত শিলচৰত এবাৰ বিশাল প্ৰতিবাদী সমদল উলিওৱা হৈছে আৰু কৃষক আইন বিৰোধী প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছে আৰু কৃষক বিৰোধী বিলৰ প্ৰতিলিপি দাহ কৰি এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে বৰাক উপত্যকাত। কৃষি বিৰোধী বিলৰ প্ৰতিলিপি দাহ কৰা হৈছে আৰু দিল্লীৰ কৃষক বিদ্ৰোহক পূৰ্ণ সমৰ্থন জনাই এই প্ৰতিবাদ হাতত লোৱা হৈছে আৰু শিলচৰত 15টা সংগঠনে বাহিৰ কৰিছে বিশাল প্ৰতিবাদী মিছিল। চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তুলিলে শিলচৰৰ আকাশ বতাহ আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে জংগী আন্দোলনলৈ পৰিৱৰ্তিত হৈছে কৃষক বিদ্ৰোহ আৰু কৃষকৰ আন্দোলনৰ বাবে 8 ডিচেম্বৰত ঘোষণা কৰা হৈছে ভাৰত বন্ধ আৰু এই ভাৰত বন্ধৰ প্ৰতি সমৰ্থন জনাইছে বহুকেইটা সংগঠনে আৰু তাৰ পৰিপ্ৰেক্ষিততে দেখিবলৈ পোৱা গৈছে শিলচৰ ৰাজপথত এক বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছে আৰু ভাৰত বন্ধ সফল কৰাৰ বাবে এই প্ৰতিবাদী মিছিল বাহিৰ কৰা হৈছে। টাইম এইটৰ আনখন স্ক্ৰীণত কেতবিশাংশ দেখুৱাইছোঁ শিলচৰৰ আকাশ বতাহ কঁপাইছে চৰকাৰ বিৰোধী শ্লোগানেৰে। আমাদের দেশের 500 বেশি কৃষক সংগঠনের যৌথ মঞ্চ সারা ভারত কিষাণ মোর্চা এই বন্ধের ডাক দেওয়ার কারণ আপনারা সবাই জানেন যে দিল্লিতে বর্তমানে কৃষকদের আন্দোলন চলছে। এই আন্দোলন কৃষি আইন, যে কৃষি আইন বর্তমানে প্রণয়ন করেছে এই সরকার, এটা কৃষক বিরোধী। এটা আমাদের দেশের যারা বৃহৎ পুঁজিপতি, যারা কর্পোরেটদের স্বার্থ দেখার জন্য এই কৃষি আইন প্রণয়ন করা হয়েছে, এই কৃষি আইন বাতিল করার দাবিতে দিল্লিতে যে আন্দোলন চলছে সেই আন্দোলনের প্রতি সংহতি জানিয়ে আমরা কাছাড় জেলাতেও এই যে আগামীকালকে যে বন্ধের ডাক দেওয়া হয়েছে সকাল 5টা থেকে বিকাল 5টা পর্যন্ত আমরা আপামর জনসাধারণের কাছে এই অনুরোধ করছি আগামীকাল অফিস আদালত দোকানপাট হাট বাজার যানবাহন চলাচল বন্ধ রেখে আগামীকালকের এই ভারত বন্ধকে সফল করার জন্য আমরা কাছাড়বাসী সবার কাছে অনুরোধ করি। আজকে এখানে কয়টা সংগঠন আপনারা বিক্ষোভ দেখাচ্ছেন? আজকে এখানের মধ্যে অনেকগুলো সংগঠন আছে, বিভিন্ন ট্রেড ইউনিয়ন সব মিলিয়ে প্রায় 18-19টার মতন সংগঠন শিলচরে আমরা এখানে আজকে যুক্ত হয়েছি।